আইপ এলৰ পৰা উভতিল ৰিয়ান পৰাগ। আইপ এলত খেল সমাপ্ত কৰি স্বগৃহত আহি উপস্থিত হৈছে ৰিয়ান পৰাগ। চলিত আইপ এলত সুন্দৰ প্ৰদৰ্শনেৰে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে তাৰকা ক্ৰিকেটাৰ ৰিয়ান পৰাগে। ষোল্লখন খেলত অংশ লৈ 573 ৰাণ কৰিছে অলৰাউণ্ডাৰগৰাকীয়ে। চাৰিটাকৈ অৰ্ধশতৰাণেৰে দেশৰ ক্ৰিকেট বিশেষজ্ঞক ৰিয়ানে বুজাই দিছে যে অতি সোনকালেই তেওঁ স্থান লাভ কৰিব টীম ইণ্ডিয়াৰ মূল দলত। গুৱাহাটীত উপস্থিত হৈ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ বিৰুদ্ধে পৰাজয়ৰ কথা পাহৰিব পৰা নাই বুলি ক'লে ৰিয়ানে। ইমান ভাল লগা নাই, কালি হাৰটো মানে এতিয়ালৈকে ইয়া হোৱা নাই, সোমোৱা নাই ভালকৈ এতিয়ালৈকে, সেইটোৱে অলপ মাথাত চলি আছে। বাকী একো নাই, ছিজনো ভাল গৈছে, টীমক এটা ষ্টেজলৈকে আনিব পাৰিছোঁ, সেইটো কথা। আৰু এটা বস্তু ভাল লাগিছে যে অকল পাৰফৰ্মেঞ্চ দি মোৰ ভাল হোৱা নাই, বাট টীমৰ বহুতখিনি এটা হেল্প হৈছে, খুবেই ভাল লাগিছে। ৰাইজৰ সমালোচনাক লৈ বেছি চিন্তা নকৰে ৰিয়ানে, ৰাইজৰ মৰমক লৈ সুখী ৰিয়ান। ৰিয়ান পৰাগে কয়, অসমৰ ৰাইজে বিগত বৰ্ষত মোক বেয়া পাইছে, এতিয়া ভাল পাইছে। বহুত এনেকুৱা ক্ৰিকেটাৰ মোক বেয়াও কৈছে ন যোৱা বছৰ তাৰ আগৰ পিছতে, ভাইহঁতি ভাল কোৱা বেয়া কোৱা মোৰ মাথাত ইমান নাই আৰু, বা মই ইমান শুনিও থকা নাই। বিকজ লাষ্ট ইয়াৰ এনেকৈ এয়াৰপৰ্ট আহিছিলোঁ অকলে, মই দেউতাৰ লগত গুচি গৈছিলোঁ, আজি অলপ বেলেগ আপোনালোক আহিছে, বেলেগ কোনে কোৱা কোনে কি কয় কোনে কি নাই কোৱা তাৰ কথা মই বেছি ভাবি থকা নাই। সন্মুখত অহা খেল ভালদৰে খেলি যাব বিচাৰে ৰিয়ান পৰাগে। তেওঁৰ এতিয়া লক্ষ্য হ'ল ভাৰতীয় জাতীয় দলত স্থান লাভ কৰা। মই নিজে বহুত গৰ্বিত যে ল'ৰাক ইনস্পায়াৰ কৰিব পাৰিছে, সৰু সৰু ল'ৰাক, আৰু চবকে এটা যে ড্ৰিম এটা দিব পাৰি যে আমিও খেলিব পাৰোঁ বা আমাৰ অসমৰ ল'ৰা খেলিব পাৰে, তাৰ বাহিৰে মই মানে ইণ্ডিয়া খেলিবলৈ ক্ৰিকেট খেলোঁ। আই পি এলো ভাল গৈছে, আইডৰ নেক্সট যি আহিব তাতো ভাল কৰিব চেষ্টা কৰিব, ইণ্ডিয়া যিমান জলদি পাৰোঁ খেলিবলৈ। উল্লেখ্য যে দুদিন জিৰণিলৈ আকৌ অনুশীলন আৰম্ভ কৰিব অসমৰ সফল অলৰাউণ্ডাৰগৰাকীয়ে। ৰিয়ানলৈ আছে সমগ্ৰ অসমবাসীৰ অপাৰ শুভকামনা। ৰিয়ানে অচিৰেই জাতীয় দলত খেলিব বুলি বাট চাই আছে অসমৰ জনতাই। আজাৰাৰ পৰা ধ্ৰুৱৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আই পি এলৰ পৰা উভতিল ৰিয়ান পৰাগ। আই পি এলত খেল সমাপ্ত কৰি স্বগৃহত আহি উপস্থিত হৈছে ৰিয়ান পৰাগ। চলিত আই পি এলত সুন্দৰ প্ৰদৰ্শনেৰে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে তাৰকা ক্ৰিকেটাৰ ৰিয়ান পৰাগে। ষোল্লখন খেলত অংশ লৈ 573 ৰাণ কৰিছে অলৰাউণ্ডাৰগৰাকীয়ে। চাৰিটাকৈ অৰ্ধশতৰাণেৰে দেশৰ ক্ৰিকেট বিশেষজ্ঞক ৰিয়ানে বুজাই দিছে যে অতি সোনকালেই তেওঁ স্থান লাভ কৰিব টীম ইণ্ডিয়াৰ মূল দলত। গুৱাহাটীত উপস্থিত হৈ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ বিৰুদ্ধে পৰাজয়ৰ কথা পাহৰিব পৰা নাই বুলি ক'লে ৰিয়ানে। ইমান ভাল লগা নাই, কালি হাৰটো মানে এতিয়ালৈকে ইয়া হোৱা নাই, সোমোৱা নাই ভালকৈ এতিয়ালৈকে, সেইটোৱে অলপ মাথাত চলি আছে। বাকী একো নাই, ছিজনো ভাল গৈছে, টীমক এটা ষ্টেজলৈকে আনিব পাৰিছোঁ, সেইটো কথা। আৰু এটা বস্তু ভাল লাগিছে যে অকল পাৰফৰ্মেঞ্চ দি মোৰ ভাল হোৱা নাই, বাট টীমৰ বহুতখিনি এটা হেল্প হৈছে, খুবেই ভাল লাগিছে। ৰাইজৰ সমালোচনাক লৈ বেছি চিন্তা নকৰে ৰিয়ানে, ৰাইজৰ মৰমক লৈ সুখী ৰিয়ান। ৰিয়ান পৰাগে কয়, অসমৰ ৰাইজে বিগত বৰ্ষত মোক বেয়া পাইছে, এতিয়া ভাল পাইছে। বহুত এনেকুৱা ক্ৰিকেটাৰ মোক বেয়াও কৈছে ন যোৱা বছৰ তাৰ আগৰ পিছতে, ভাইহঁতি ভাল কোৱা বেয়া কোৱা মোৰ মাথাত ইমান নাই আৰু, বা মই ইমান শুনিও থকা নাই। বিকজ লাষ্ট ইয়াৰ এনেকৈ এয়াৰপৰ্ট আহিছিলোঁ অকলে, মই দেউতাৰ লগত গুচি গৈছিলোঁ, আজি অলপ বেলেগ আপোনালোক আহিছে, বেলেগ কোনে কোৱা কোনে কি কয় কোনে কি নাই কোৱা তাৰ কথা মই বেছি ভাবি থকা নাই। সন্মুখত অহা খেল ভালদৰে খেলি যাব বিচাৰে ৰিয়ান পৰাগে। তেওঁৰ এতিয়া লক্ষ্য হ'ল ভাৰতীয় জাতীয় দলত স্থান লাভ কৰা। মই নিজে বহুত গৰ্বিত যে ল'ৰাক ইনস্পায়াৰ কৰিব পাৰিছোঁ, সৰু সৰু ল'ৰাক, আৰু চবকে এটা যে ড্ৰিম এটা দিব পাৰি যে আমিও খেলিব পাৰোঁ বা আমাৰ অসমৰ ল'ৰা খেলিব পাৰে, তাৰ বাহিৰে মই মানে ইণ্ডিয়া খেলিবলৈ ক্ৰিকেট খেলোঁ। আই পি এলো ভাল গৈছে, আইডৰ নেক্সট যি আহিব তাতো ভাল কৰিব চেষ্টা কৰিব, ইণ্ডিয়া যিমান জলদি পাৰোঁ খেলিব।
উল্লেখ্য যে দুদিন জিৰণি লৈ আকৌ অনুশীলন আৰম্ভ কৰিব অসমৰ সফল অলৰাউণ্ডাৰগৰাকীয়ে। ৰিয়ানলৈ আছে সমগ্ৰ অসমবাসীৰ অপাৰ শুভকামনা। ৰিয়ানে অচিৰেই জাতীয় দলত খেলিব বুলি বাট চাই আছে অসমৰ জনতাই। আজাৰাৰ পৰা ধ্ৰুৱৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।